হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল ট্ৰেণ্ডি পপা কি খবৰ আপোনালোকৰ মই বাৰু বহুদিন ভিডিঅ' আপলোড দিব পৰা নাছিলোঁ মোক বাৰু মিছ কৰিছেনে নাই মই কিন্তু আপোনালোকক বহুত মিছ কৰিছোঁ মানে অকণমান ব্যস্ত আছিলোঁ ভিডিঅ' বনাই থৈ দিয়া আছিলে আপলোড কৰিবই পৰা নাছিলোঁ সেইকাৰণে অকণমান দেৰি হৈ গ'ল আজি ভাবিলোঁ আপোনালোকৰ লগত মই ভিডিঅ'টো শ্বেয়াৰ কৰিয়েই দিওঁ মোক দেখাম এটা এম টি বটল আৰ্ট সেইটো ঘৰত থকা সৰু সৰু বস্তুৰেই মই বনাইছোঁ মই বনাইছোঁ গ্লাছৰ বটলত আপোনালোকে যিকোনো ট্ৰাঞ্চপাৰেণ্ট বটলত বনাব পাৰিব বহুত সহজকৈ বনাবলৈ চেষ্টা কৰিছোঁ দেখিবলৈও বহুত ধুনীয়া হৈছে মানে ধুনীয়া হোৱা বুলি মোৰ লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে সেইটো জনাই দিব আৰু বোলক তেতিয়াহ'লে ভিডিঅ'টো চাওঁ ইয়াত প্ৰথমতে লৈছোঁ গ'ল্ডেন থ্ৰী ডি আউটলাইনাৰ কণ এইটো এটা এম টি গ্লাছ বটল ইয়াতে থাকিব কেইটামান কালাৰ এক্ৰেলিক কালাৰ এইটো গ্ৰীণ কালাৰ এইটো নিয় এইটো নিয়ন চৰি নিয়ন কালাৰ নহয় এইটো পেষ্টেল স্কাই ব্লু কালাৰ এইটো অৰেঞ্জ কালাৰ এইটো য়েল্ল' এইটো ৰেড কালাৰ আপোনালোকে নিজৰ ছিলেকশ্যন মতে নিজৰ ভাল লগা কালাৰ চিলেক্ট কৰি লৈ ল'ব এইটো হৈছে বটলৰ ভিতৰত লগাব পৰাকেইটা লাইট যিটো বটলৰ সাঁফৰটোৰ নিচিনাকৈ ঢাকনিটোৰ নিচিনাকৈ থাকে এনেকুৱা যিকোনো শ্বপিং এপছত আপোনালোকে পাই যাব মই এইটো এমেজনৰ পৰা লৈছিলোঁ তিনিটা নে চাৰিটা লৈছিলোঁ ইয়াতে আপুনি প্ৰথমতে বটলটোত যিকোনো ধৰণৰ শ্বেপ ড্ৰয়িং কৰিব লাগিব যিকোনো আপোনালোকৰ যি মন যায় তাকে শ্বেপ ড্ৰ কৰি ল'লেই হৈ গ'ল মই ইয়াতে বেলেগ বেলেগ ধৰণৰ নিজৰ মনৰ পচন্দ মানুহখিনি যি মনত আহিছে তাকে চেফ দি গৈ আছোঁ মই বহুত দিন ভিডিঅ' আপলোড দিব পৰা নাছিলোঁ মানে দুদিনমান লেট হৈ গ'ল মোৰ অকণমান গা বেয়া আছিলে আগৰটো ভিডিঅ'ত কৈছিলোঁ যে মোৰ চৰ্দি হৈ গৈছিলে মোৰ মাত ভাঙি আছিলে একেবাৰে ডিঙি চাৰ চৰাই আছিলে কিন্তু মই ভাল হ'ব বুলি ভাবিছিলোঁ মই অকণমান অকণমান ভাল পালোঁ পিছত মোৰ বেবীৰ হ'ল সেই তেনেকৈ বহুত দিন তাৰ লগত লাগি থাকিব লগা হ'ল সেইকাৰণে অকণমান ভিডিঅ' আপলোড দিওঁতে দেৰি হ'ল আপোনালোকে যেন তাৰ কাৰণে মোক বেয়া নাপায় এনেকুৱাকৈ গোটেই বটলটোত আপোনালোকৰ মন পচন্দ মতে চেপ দি যাব গোটেইখিনি মই চেপ দিয়াৰ পাছত এইটো শুকাবলৈ দিলোঁ আধা ঘণ্টা এক ঘণ্টামানতে বস্তুটো শুকাই যায় ধুনীয়াকৈ এনেকুৱাকৈ এইটো শুকাই গ'ল গোটেইখিনি এতিয়া ইয়াৰ ওপৰত কালাৰ কৰিব লাগিব য'ত য'ত যিটো যিটো চেপ দিয়া আছিলে সেইটো ইয়াতে ধৰিব পৰা হোৱা নাই বাৰু অকণমান অকণমান দেখা পায় আপোনালোকে ৰিয়েলত যেতিয়া কৰি ল'ব তেতিয়াহ'লে নিজে চকু দি দেখা পাব যে ক'ত ক'ত কিন্তু চেপ দিয়া আছে চৰি সেই চেপটো য'ত যিটো শ্বেপ আছে সেইটো শ্বেপৰ ওপৰত কালাৰটো লগাই দিলেই হ'ল প্ৰথমতে মই বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ শ্বেপত মই য়েলো লগাই ল'ম এনেকুৱা মই আৰু গ্লাছৰ ডেক'ৰে ডেক টাইপত মই বনাই দিবলৈকে চেষ্টা কৰিম এইবোৰ ঘৰটোৰ কোনোবা এটা কোনত থৈ দিলে বহুত দেখিবলৈ বহুত ভাল লাগে বহুত ক্লাছি লুক এটা আহে মই আৰু বেলেগ বেলেগ বটল আৰ্ট দেখাবলৈ চেষ্টা কৰিম যদি আপোনালোকে চাবলৈ বিচাৰে এনেকুৱাকৈ মই এটা এটা ধুনীয়াকৈ কৰি গৈ আছোঁ কালাৰটো যিমানকেইটা কালাৰ মই চিলেক্ট কৰি থৈ দিছোঁ গোটেইকেইটা কালাৰেই এটা লগাব লাগিব গতিকে বেলেগ বেলেগ ঠাইত মই লগাইছোঁ এইবাৰ মই লগাম ৰেড এইবাৰ পেষ্টেল ব্লু কালাৰটো লৈছোঁ কেমেৰাত ফ্লেছ অন হৈ আছে কাৰণেই চাগে ইয়াতে হোৱাইট টাইপ দেখা গৈছে কিন্তু এইটো ধুনীয়া পেষ্টেল কালাৰ হয় মই থ্ৰী ডি গ'ল্ডেন টু গ'ল্ডেন আউটলাইনাৰ টু ইউজ কৰিছোঁ আপোনালোকে গ্লাছ পেইণ্টিং কৰোঁতে যিটো ব্লেক কালাৰৰ এটা পেণ্ট টাইপ পায় আউটলাইনাৰ কৰা সেইটো ব্লেকত ব্লেকতো পায় আকৌ সেইটো গ'ল্ডেনতো পায় সেইটো আউটলাইনাৰটোও ইউজ কৰিব পাৰিব মই ইয়াতে বাৰু সহজতে মই বিচাৰি পোহাতে মই এইটো গ'ল্ডেনটোৱেই পাওঁ এইটো ক'ৰবাত ক'ৰবাত ইউজ হৈ থাকে মোৰ সেইকাৰণে ওচৰতে আছিল কাৰণে এইটোৰে কৰি দিলোঁ আপোনালোকে যিকোনো ধৰণৰ আউটলাইনাৰ কোন ইউজ কৰিব পাৰিব জাষ্ট চেপ এটা হ'লেই হ'ল কিন্তু এইটো কৰিলে অকণমান এইটো গ্লেছ থকাটো অকণমান জিলিকি জিলিকি থাকে সেইকাৰণে এইটোৰে অকণমান বেছি ভাল দেখিব বুলি মই এইটোৰে কৰিলোঁ এনেকুৱাকৈ আপোনালোকে ঘৰতে অতি সহজতে কম আৰু টাইমো নালাগে বেছি মাথাও মাৰি থাকিব নালাগে অতি সহজতে কমটো কৰিব পাৰিব আজৰি টাইমত এইবোৰ কৰি থাকিলে টাইমখিনি বহুত ধুনীয়াকৈ যায় আৰু ঘৰটো দেখিবলৈ ভাল লাগে নতুন লুক এটা আহি যায় কৰ্ণাৰবিলাক বহুত ধুনীয়া ডেক'ৰেটিভ লাগে এইটো মোৰ কালাৰ কৰি হৈ গ'ল কালাৰখিনি ড্ৰাইও হৈ গ'ল এতিয়া মই বটলটোত লাইটটো ভৰাই দিম লাইটটো যিহেতুকে গুণা টাইপত আছে অকণমান ভৰাওঁতে অকণমান টাইম লাগে মই এতিয়া লাইটটো ভৰাম ইয়াতে লাইটটো ভৰাই মেলি এতিয়া মই ঢাকনিটো লগাই দিম এতিয়া লা লাইটৰ পোহৰ থাকিলে দেখিবলৈ এনেকুৱা লাগে মই লাইটৰ পোহৰটো অফ কৰোঁ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম কেনেকুৱা লাগিছে আপোনালোকে জনাই দিব আপোনালোকৰ কমেণ্ট পালে মোৰ বৰ ভাল লাগে আৰু লগতে নতুন ভিডিঅ' বনাবৰ কাৰণে এটা উৎসাহ জাগে লাইট অফ কৰিলে এনেকুৱা লাগিব লাইট জ্বলাই দিলে এনেকুৱা লাগিব মই দুইটা লোকতে আপোনালোকক দেখাই দিছোঁ

এইটো এটা ধুনীয়াকৈ কম এফৰ্ট লগাই কৰিব পৰা এটা ডেকৰ আৰু এনেকুৱা দুই তিনিটা ভিডিঅ' বটল আৰ্ট মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবি আছোঁ ৱেষ্ট মেটেৰিয়েলৰ পৰা কিবা কিবি বস্তু বনাব পাৰি সেইখিনিও মই আপোনালোকক দেখাম বুলি ভাবি আছোঁ অতি সোনকালে ভিডিঅ'বোৰ আপোনালোকৰ আগত লৈ আনিবৰ কাৰণে মই চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদিহে চেনেলটোলৈকে আপোনালোকে প্ৰথমবাৰ আহিছে মোৰ ভিডিঅ' আজি প্ৰথমবাৰ চাইছে আৰু যদি ভিডিঅ'টো আপোনালোকে আপোনালোকৰ কাৰণে লাভদায়ক বুলি ভাবিছে তেনেহ'লে ফেমিলি ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব থেংক ইউ আৰু লগতে মই কেনেকুৱা ধৰণৰ ভিডিঅ' বনালে আপোনালোকে ভাল পাব কেনেকুৱা ভিডিঅ' আপোনালোকে চাব বিচাৰে সেয়াও মোক কমেণ্ট কৰি জনাই দিব গুড নাইট বাই